নমস্কাৰ আজি আমি ডায়েবেটিছ ৰোগৰ বিষয়ে কথা পাতিম আৰু স্পেচিয়েলি আজিৰ টপিকটো হ'ব ডায়েবেটিছৰ লক্ষণসমূহ আমি ডায়েবেটিছ কেনেকুৱা কেনেকুৱা লক্ষণ হ'লে আমি ডায়েবেটিছ হোৱা বুলি আমি নিজক ভাবিব পাৰোঁ আৰু আমি ডক্টৰৰ ওচৰত গৈ হয়তো আমি ব্লাড ছুগাৰটো টেষ্ট কৰিম বা আমি সোনকালে ডক্টৰৰ পৰামৰ্শ ল'ম আমি ডায়েবেটিছৰ বিষয়ে জনাতো খুবেই দৰকাৰী এইকাৰণে কাৰণ এনেকুৱা এটা দিন আহি পৰিছে য'ত প্ৰতিটো ফেমিলিতে এজন হ'লেও ডায়েবেটিছ ৰোগী থাকে আজি আমি দেখা পাওঁ আৰু ভাৰততো প্ৰতি বছৰে ডায়েবেটিছ ৰোগৰ ৰোগীৰ সংখ্যা বাঢ়ি গৈ আছে এটা সমীক্ষা মতে দুহেজাৰ ঊনৈছ চনত তেওঁলোকে কৈছিলে যে ভাৰতত প্ৰায় আঠ কোটি লোক আছে যিয়ে ডায়েবেটিছ ৰোগত বৰ্তমান ভুগি আছে টাইপ ওৱান ডায়েবেটিছ হওক বা টাইপ টু ডায়বেটিছ হওক আঠ কোটিতকৈ বেছি মানুহ ভুগি আছে আৰু এটা সমীক্ষাহে হয়তো কিমান পেচেণ্টে হয়তো নিজৰ ডায়েবেটিছ হোৱা বুলি তেওঁলোকে গম নাপায় বা গম পায়ো তেওঁলোকে হয়তো ডক্টৰতে অহা নাই যিটোৰ কাৰণে সেই কেচবিলাক হয়তো ৰিপ'ৰ্ট হোৱা নাই বা ন'টিফাইড হোৱা নাই যিটোৰ কাৰণে হয়তো এই সংখ্যাটো আৰু বাঢ়িব পাৰে আৰু ডায়েবেটিছৰ যিটো আচল সংখ্যা ইয়াতকৈ বহুত ডাঙৰ হ'ব ভাৰতৰ ছ' ডায়েবেটিছ ৰোগৰ লক্ষণসমূহৰ বিষয়ে আমি জনাতো আৰু এটা কথা দৰকাৰী চাওক আমি যদি যিকোনো এটা বেমাৰৰ লক্ষণসমূহ আমি জানি লওঁ তেতিয়া আমাৰ দেৰি নহয় ডক্টৰৰ ওচৰত যাওঁতে আমি কিবা এটা কমপ্লিকেশ্যনছ লৈ পেলাই বা ডায়েবেটিছ হৈ কিডনীটো ইফেক্ট হোৱাৰ পিছত বা নাৰ্ভ ইফেক্ট হোৱাৰ পিছত বা হাৰ্টৰ বেমাৰ হোৱাৰ পিছত ডক্টৰ তাতে যোৱাত কৈ আমি যদি আৰ্লি ষ্টেজত আমি বেমাৰটোৰ কথা গম পাওঁ লক্ষণবিলাক আমি গম পাওঁ যে অঁ এইটো এইটো লক্ষণ হৈছে মোৰ ডায়েবেটিছ হ'ব পাৰে যদি আমি যাই পেলাই চেক কৰোঁ ছুগাৰটো আৰু যদি পাওঁ তেতিয়া হয়তো বহুত আৰ্লি ডিটেকশ্যন হ'ব বহুত সোনকালে বেমাৰটো ধৰা পৰিব যাৰ ফলত দুটা বস্তু হ'ব এটা হ'ল কমপ্লিকেশ্যনছবিলাক বহুত কম হ'ব জটিলতাটো বহুত কমি যাব আৰু নাম্বাৰ টু আমাৰ যিটো ট্ৰিটমেণ্টটো বহুত ইজি হৈ যাব এইকাৰণে হয়তো তেওঁলোকে আমি যদি আৰ্লি ষ্টেজত ধৰাবোৰ ডায়েবেটিছটো তেওঁলোকে হয়তো ডায়েট আৰু এক্সাৰচাইজ মানে খাদ্য প্ৰণালী চেঞ্জ কৰি আৰু ব্যায়াম বা তেওঁলোকৰ জীৱন ধাৰণৰ যিটো শৈলীটো অলপ পৰিৱৰ্তন কৰিয়ে হয়তো ডায়েবেটিছটো নিয়ন্ত্ৰণ কৰিব পাৰিব য'ত হয়তো টেবলেট বা ইনছুলিনৰ দৰকাৰ নহয় আহক এতিয়া আমি ডায়বেটিছৰ লক্ষণবিলাকৰ ওপৰত কথা পাতোঁ লক্ষণসমূহৰ ভিতৰত চবতকৈ ইম্পৰ্টেণ্ট কথা হ'ল যে ৱেইট লছ আমাৰ যদি ওজনটো কমি যায় হয় বহুত দিনৰ পৰা দেখিছে যে আপুনি ইণ্টেনশ্যনেল নহয় যে আপুনি কিবা খোৱা কণ্ট্ৰল কৰি বা এক্সাৰচাইজ কৰি তেনেকুৱা মানুহ আমি দেখিছে যে একো কৰা নাই নৰ্মেলভাৱে চলি আছে কিন্তু আমাৰ ৱেইটটো দিনক দিনে কমি গৈ আছে এইটো এটা লক্ষণ হয় ডায়েবেটিছৰ হ'ব পাৰে এইটো তাৰপিছত আছে আপোনাৰ যদি খুব বিয়া লাগি থাকে খুব ঘনে ঘনে পেছাব হয় খুব ভোক লাগি থাকে কিবা এটা বস্তু খাই উঠি আকৌ ভোক লাগিছে তেতিয়া এইটো ডায়েবেটিছৰ লক্ষণ হ'ব পাৰে তাৰ বাহিৰে বহুতদিনৰ পৰা আমি দেখিছে যে আপোনাৰ ক'ৰবাত এটা ঘাঁহ হৈ আছে আগতে হয়তো ঘাঁহটো সোনকালে শুকাই গৈছিলে আজিলৈ দেখিছে যে ঘাঁহটো সোনকালে নুশুকাই অলপ টাইম লাগিছে বা শুকোৱা নাই তেতিয়াহ'লে এইটো ডায়বেটিছৰ লক্ষণ হ'ব পাৰে স্কিনত যদি খুব সঘনে ইনফেকশ্যন হৈ থাকে ফাংগেল খৰ খজুৱতি বা আপোনাৰ যিটো পেছাবৰ দাৰ তাতে যদি ইনফেকশ্যন হৈ থাকে তেতিয়াও এইটো ডায়েবেটিছৰ লক্ষণ হ'ব পাৰে তাৰ বাহিৰে অতিপাক ভাগৰ লগা মূৰ বেয়া লাগি থকা বা খুব বেছি মানে দুৰ্বল হৈ পৰা কাম বন কৰিব শক্তি হৈ ন কমি যোৱা এইবিলাকো ডায়বেটিছৰ লক্ষণ হ'ব পাৰে তাৰ বাহিৰে আমি যদি কওঁ ডায়েবেটিছৰ কথা ডায়েবেটিছৰ লক্ষণসমূহ ই কমপ্লিকেশ্যন লৈও আহিব পাৰে যেনে ধৰক ডায়েবেটিছ হয় যদি নাৰ্ভৰ বেমাৰ হৈছে তে নাৰ্ভৰ লক্ষণবিলাক লৈ আহিব যেনে হাত ভৰি জিঞ্জিঙাই থাকিব জ্বলাত পোৰা কৰি থাকিব বা ভৰিৰ তলোৱাত বা হাতৰ তলাত তৎ নোহোৱা যেন লাগিব তো পেচেণ্টে সেনেকুৱা লক্ষণবোৰ লৈ যাব পেচেণ্টৰ নাৰ্ভৰ বা নিউৰ'লজিকেল লক্ষণবোৰ লৈ যাব স্নায়ুৰজনিত লক্ষণবোৰ লৈ যাব কিন্তু ডক্টৰে হয়তো কৰিব দিব চুগাৰ তেতিয়া ছুগাৰটো ধৰা পৰিব ত' ডায়েবেটিছৰ এই এটা কথা যে কেতিয়াবা আপোনাৰ ডায়েবেটিছৰ লক্ষণ নগ মানে লৈ নাযায় ডায়েবেটিছৰ কাৰণে হোৱা কিছুমান বেলেগ বেমাৰৰ যে ডায়েবেটিছৰ কাৰণে নাৰ্ভৰ যদি বেমাৰ হৈছে তেতিয়া তেনেকুৱা লৈ যাব বা হয়তো না ডায়েবেটিছৰ কাৰণে যদি কিডনীটো অলপমান দুৰ্বল হৈছে তেতিয়া হয়তো পেচাব কমি যোৱা বা পেচাবত ফেন উঠা বা আপোনাৰ ভৰি ফুলা চকুৰ পতা ফুলা তো তেতিয়া হয়তো কিডনীটো পৰীক্ষা কৰি কৰিব দিব হয়তো ক্ৰিয়েটিনটো চাব দিব আৰু ক্ৰিয়েটিনটো চাব দিয়াৰ পিছত হয়তো পেচেণ্টক যে কিহৰ কাৰণে কিডনীটো দুৰ্বল হৈছে তাৰপিছত ডক্টৰে হয়তো আপোনাক চাব দিব ছুগাৰ তেতিয়া ছুগাৰটো ধৰা পৰে কেতিয়াবা ইনডাইৰেক্টলিও চুগাৰটো ডায়েগনচিছ হয় কেতিয়াবা হাৰ্টৰ প্ৰব্লেম লৈ যায় পিছত হাৰ্টৰ প্ৰব্লেম হোৱাৰ পিছত ব্লক পোৱাৰ পিছত ডক্টৰে হয়তো ছুগাৰটো চাব দিয়ে ছুগাৰটো ধৰা পৰে কেতিয়াবা ষ্ট্ৰক পেচেণ্টৰ ছুগাৰটো চাবলৈ মানে চুগাৰটো ধৰা পৰে তো তেনেকুৱা কমপ্লিকেশ্যনছৰ ফালৰ পৰা দেখা ধৰা মানে ধৰা পৰে আৰু তাৰপিছত ইম্পৰ্টেণ্ট কথা এটা হ'ল কি কেতিয়াবা আকৌ একো লক্ষণ নাথাকে পেচেণ্টটো হয়তো এনেই বেলেগ এটা বেমাৰ দেখাব যায় ডক্তৰে ৰুটিন টেষ্ট হিচাপত ছুগাৰটো কৰে ছুগাৰটো ধৰা পৰে হয় বহুত লোক এনেকুৱা থাকে তেওঁলোকে এই চিমটমেটিক হয় ছুগাৰ বহুত থকাৰ পিছতো তেওঁ একো লক্ষণ নেদেখায় এই বস্তুটো জনাতো আছিল গতিকে কেতিয়া এতিয়া চবেইতো ছুগাৰটো সদায় পৰীক্ষা কৰি থাকিব নোৱাৰে কিন্তু কিছুমান মানুহে কৰিব লাগিব মানে লক্ষণ নাথাকিলেও যেনে ধৰক আপোনাৰ ঘৰত যদি ফেমিলি হিষ্ট্ৰী আছে ছুগাৰৰ নাম্বাৰটো আপুনি যদি খুব শকত হয় আপোনাৰ বি এম আই বেছি ৱেইট বেছি তো তেনেকুৱা ক্ষেত্ৰত আপুনি এইটো অলপ সষ্টম হ'ব লাগিব যে আপোনাৰ যদি ফেমিলি ফাৰ্ষ্ট ডিগ্ৰীৰ ৰিলেটিভ যিখিনি আছে মা দেউতা ভাই ভনী ত' সেইখিনি যদি আপোনাৰ বা আপোনাৰ যিখিনি একদম ক্ল'জ ৰিলেটিভছখিনি তো সেইখিনি তেওঁলোকৰ যদি ডায়েবেটিছ থাকে তেতিয়াহ'লে আপুনি এই চিমটমেটিক হ'লেও লক্ষ্য নাথাকিলেও এটলিষ্ট নিজৰ ছুগাৰটো মাজে মাজে চেক কৰি থাকিব লাগে আৰু কেতিয়াবা কি হয় কেতিয়া কেতিয়াবা অপাৰেচনৰ কাৰণে প্ৰিপেয়াৰ কৰে পেচেণ্টটোক হয়তো গ'লবাদাৰৰ বা এপেণ্ডিক্সৰ তেতিয়া হয়তো ডক্টৰে টেষ্ট কৰিব দিয়ে ক্লিয়াৰেন্সৰ কাৰণে তেতিয়া হয়তো কেতিয়াবা ছুগাৰটো ধৰা পৰে আজি মই গোটেইখিনি কথা ক'লোঁ কেনেকৈ ছুগাৰৰ মানে লক্ষণবোৰ আহিব পাৰে ত' ছুগাৰৰ লক্ষণ হ'ব পাৰে কিছুমান তাৰ বাহিৰে ছুগাৰৰ ডায়েবেটিছৰ কাৰণে হোৱা যিবিলাক কমপ্লিকেশ্যনছৰ কাৰণে লক্ষণ লৈ আহিব পাৰে আৰু কেতিয়াবা একো লক্ষণ নাথাকিব পাৰে আৰু কেতিয়াবা ৰুটিন টেষ্ট কৰিলে বা কিবা অপাৰেচনৰ কাৰণে প্ৰিপেয়াৰ প্ৰিপেৰেশ্যন কৰিলে তাত যিবিলাক টেষ্ট কৰিব দিলে হয়তো ধৰা পৰে তো এইখিনিয়ে কথা আমি নেক্সট ভিডিঅ'ত কথা পাতিম যে ডায়েবেটিছ আমি কেনেকৈ ধৰা পেলাওঁ ফাষ্টিং কিমান থাকিব লাগে পি পি মানে খাই উঠি যিটো আমি চুগাৰ পৰীক্ষা কৰোঁ কিমান থাকিব লাগে কেতিয়া আমি মেডিচিন দিওঁ কেতিয়া আমি ইনচুলিন দিওঁ আৰু কেনেকুৱা ধৰণৰ খাদ্য বা এক্সাৰচাইজ আমি কৰিব লাগে সেইবিলাক আমি নেক্সট ভিডিঅ'ত কথা পাতিম যদি ভিডিঅ'টো ভাল পাইছে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰিব ধন্যবাদ